সীতাভৱনৰ ছাত্ৰী। মই ইয়াৰ পৰা মেট্ৰিক পৰীক্ষা দিছিলোঁ আৰু ভবামতে মোৰ ৰিজাল্টটো হৈছে। মই ডিষ্টিংচনৰ আশা কৰিছিলোঁ আৰু সেইমতে কষ্টৰ মই ফলটো পাইছোঁ। ছাৰ বাইদেউসকলে ভালেখিনি মানে বহুত সহায় কৰিছিল আৰু যিখিনি পাৰোঁ নিজৰ পৰাও মই কষ্ট কৰিছিলোঁ আৰু সেইমতে আজি ফলটো পালোঁ। ৰাতিপুৱা 5টাত উঠোঁ, তাৰপিছত স্কুলটো আহিবই লাগে আৰু যেতিয়া মানে টেষ্টৰ পিছত বন্ধ পৰিল তেতিয়া পঢ়িছিলোঁ আৰু ৰাতি মানে সন্ধিয়া 6টাৰ পৰা ৰাতি 1টাৰ লগিন কৰোঁ আৰু পুৱা 5টাত উঠোঁ, তেনেকৈ মানে টাইমখিনি মিলাই লৈছিলোঁ। OMR চিট সম্পৰ্কত আচলতে ঠিক সমস্যা হোৱা নাই আৰু এক প্ৰকাৰ সমস্যা বুলিও ক'ব লাগিব, কাৰণ প্ৰথমবাৰৰ বাবে আমি এটা উৎকণ্ঠাত আছিলোঁ যে ছাত্ৰ ছাত্ৰীসকলে কেনেধৰণে তাৰ মুখামুখি হয়। কিন্তু আমি স্কুলতে ক্লাছত শিক্ষক শিক্ষয়িত্ৰীসকলে তেওঁলোকক প্ৰশিক্ষণ দিয়াইছিল আৰু সেইমতে আমাৰ ফলাফল আমি আজি পালোঁ, সফল হৈছে তেওঁলোক। আৰু যিটো ৰিজাল্ট তাক লৈ আমি সুখী আৰু আমাৰ ধাৰণা এটা আছিলে এইবাৰ আমাৰ ফলাফল এনেকুৱাই হ'ব, আমাৰ ভৱামতে আমি ফলাফল পাইছোঁ, আমি খুব সুখী। আৰু এতিয়া আমাৰ এইবাৰ আমাৰ বিদ্যালয়ত মুঠ পৰীক্ষাৰ্থী আছিলে 21 গৰাকী, 100% উত্তীৰ্ণ হৈছে আৰু তাৰে 2গৰাকী ডিষ্টিংচন, 7গৰাকীয়ে ষ্টাৰ মাৰ্ক পাইছে, বাকীসকলে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে। আৰু লেটাৰ পাইছে আমাৰ এনেধৰণৰ, অসমীয়াত 6গৰাকীয়ে পাইছে, ইংৰাজীত 7গৰাকীয়ে, গণিতত 1গৰাকী, সাধাৰণ বিজ্ঞানত 10গৰাকী, সমাজ বিজ্ঞানত 7গৰাকী আৰু হিন্দীত 2গৰাকী লেটাৰ মাৰ্ক পাইছে। এইখিনিয়ে 21গৰাকী ছাত্ৰ ছাত্ৰীয়ে পৰীক্ষাত অৱতীৰ্ণ হৈছিলে আৰু 21গৰাকীয়ে প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে আৰু তাৰ ভিতৰত 2গৰাকী ডিষ্টিংচন ল'বলৈ সক্ষম হৈছে আৰু 7গৰাকী ষ্টুডেণ্টে ষ্টাৰ মাৰ্কো উত্তীৰ্ণ হৈছে। আৰু আজিৰ যিটো ৰিজাল্ট আৰু আজি দিব বুলি আচলতে আমি ভবা নাছিলোঁ, ভাবিছিলোঁ যে 2 এদিনৰ ভিতৰত হয়তো দিব, কিন্তু আকস্মিকভাৱে দিয়া যেন লাগিল। কালিলৈকে আমি প্ৰস্তুত নাছিলোঁ ৰিজাল্ট সম্পৰ্কত আৰু ৰিজাল্ট জানিলে হয়তো অলপ কিছু প্ৰস্তুতি থাকিলহেঁতেন। কিন্তু আকস্মিকভাৱে ছোৱালীজনীৰ মুখেৰে গম পালোঁ মই যে আজি ৰিজাল্ট দিব, কাৰণ মোৰো ছোৱালীজনী এইবাৰ মেট্ৰিকত অৱতীৰ্ণ হৈছিলে আৰু তাই ডিষ্টিংচন পাছ কৰিছে। আজি বন্ধৰ দিন আছিলে, আমি সকলোৱে ঘৰত আছিলোঁ যিহেতু সতীহাদিনী দিৱস, আৰু সেইটোত লৈ মই চিয়'ৰ আছিলোঁ যে আজি ৰিজাল্ট নিদিয়ে আৰু অহা 22 তাৰিখ অৰ্থাৎ সোমবাৰে ৰিজাল্ট দিব বুলি ভাবিছিলোঁ। যি কি নহওক, ৰিজাল্ট দিলে এটা উৎকণ্ঠা দূৰ হ'ল আৰু আমি উৎকণ্ঠাত আছিলোঁ যে আমাৰ স্কুলৰ এইবাৰৰ ৰিজাল্ট ভাল হ'ব বুলি আমি চিয়'ৰ আছিলোঁ। কিন্তু তথাপি পৰীক্ষা যিহেতু ছাত্ৰ ছাত্ৰীসকলে দিছে, গতিকে ইমানখিনি ক'ব নোৱাৰি, তথাপি আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ ওপৰত এটা বিশ্বাস আছিল যে আমাৰ ছাত্ৰ ছাত্ৰীসকলে এটা ভাল ৰিজাল্ট আমাক উপহাৰ দিব আৰু তেওঁলোকে আমাক কথাও দিছিলে, বিদায় পৰ্বত আমাক কৈছিলে যে আমি এনেকুৱা ধৰণৰ ৰিজাল্ট কৰিম আৰু ঠিক তেনেকুৱা ধৰণে হৈছে। তাৰ কাৰণে আমি উৎফুল্লিত, ভাল লাগিছে। আটাইকেইগৰাকী ছাত্ৰ ছাত্ৰীক মই অভিনন্দন জনাইছোঁ, লগতে আমাৰ শিক্ষকসকলকো অভিনন্দন জনাইছোঁ। ধন্যবাদ।